না তাই মিটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত অন্যতা খবৰ লৈ আহিছো। আজি মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা অৰবিন্দ কেজৰিৱাল, যিহেতু কালি আদালতত জামিন আবেদন মঞ্জুৰ কৰিছে অৰবিন্দ কেজৰিৱালক। কিন্তু কি কি চৰ্তৰ বিনিময়ত অৰবিন্দ কেজৰিৱালৰ জামিন আবেদন মঞ্জুৰ কৰিছে আদালতে, আমি তাৰ মিটৰ প্ৰতিগৰাকী দৰ্শকক জনাব বিচাৰিছো। এটা গুৰুত্বপূৰ্ণ খবৰ, যিহেতু আজিৰ দিনটোত মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা অৰবিন্দ কেজৰিৱাল, অৱশেষত জামিন পালে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। আদালতত জামিন মঞ্জুৰ কৰিছে, জামিন আবেদন মঞ্জুৰ কৰিছে অৰবিন্দ কেজৰিৱালৰ। আজি এটি হাৰ জেলৰ পৰা বাহিৰলৈ আহিব অৰবিন্দ কেজৰিৱাল। আজি মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা অৰবিন্দ কেজৰিৱালৰ। দিল্লীৰ সুৰা কেলেংকাৰীৰ গোচৰত নাম সাঙুৰ খাইছিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ আৰু ৰাউচ এভিনিউ আদালতে মঞ্জুৰ কৰে কেজৰিৱালৰ জামিন আবেদন। দিল্লীৰ এখন নিম্ন আদালত ৰাউচ এভিনিউ আদালতে মঞ্জুৰ কৰিছে কেজৰিৱালৰ জামিন আবেদন। 1,00,000 টকাৰ জামিনত মুক্তি লাভ কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। কিন্তু কি কি চৰ্ত বান্ধি দিছে আদালতে, কি কি চৰ্তৰ বিনিময়ত কেজৰিৱালক আদালতে দিলে জামিন, কেইবাটাও চৰ্ত ধৰি দিয়া হৈছে কেজৰিৱালক জামিন দিয়াক লৈ। ঘটনাক লৈ সাক্ষী দিয়া পক্ষৰ সৈতে যোগাযোগ কৰিব নোৱাৰিব অৰবিন্দ কেজৰিৱালে, সাক্ষী কোনো ধৰণৰ প্ৰেছাৰ কোনো ধৰণৰ প্ৰভাৱ যোগাব নোৱাৰিব। জামিন লাভ কৰিলেও গোচৰৰ শুনানি পৰ্যন্ত মানিব লাগিব আদালতৰ নিৰ্দেশ, অৰ্থাৎ আদালতৰ যি ৰায় আছে সেই ৰায় মানি চলিব লাগিব অৰবিন্দ কেজৰিৱালে। অৱশেষত যিহেতু জামিন লাভ কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু দিল্লীৰ বৃহৎ সৰ্ববৃহৎ সুৰা কেলেংকাৰীৰ সৈতে নাম সাঙুৰ খাই পৰিছে আপৰ নেতা এগৰাকী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ। আৰু তাৰ পিছতে ছবাৰকৈ ইডিৰ সমন জাৰি কৰিছিল অৰবিন্দ কেজৰিৱালক সোধপোছৰ বাবে। সেই কথা সকলোৱে জ্ঞাত, সমগ্ৰ ৰাজনৈতিক মহলত এক প্ৰকাৰ জোকাৰি কৰিছিল এই বিষয়টোৱে, যিহেতু আপৰ এগৰাকী নেতা আৰু দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী দিল্লীৰ সৰ্ববৃহৎ সুৰা কেলেংকাৰীৰ সৈতে জড়িত থকাৰ যি অভিযোগ উত্থাপন কৰিছিল, সেই অভিযোগৰ পিছতে যিহেতু ই ডিয়ে সমন জাৰি কৰিছিল ছবাৰকৈ। কিন্তু ছবাৰকৈ সমন জাৰি কৰাৰ পিছতো ই ডিৰ কাৰ্যালয়ত উপস্থিত হোৱা নাছিল অৰবিন্দ কেজৰিৱাল। আৰু ইয়াৰ বিপৰীতে ই ডিৰ যি নিৰ্দেশ আছিল সেই নিৰ্দেশ এক প্ৰকাৰ উলংঘা কৰা পৰিলক্ষিত হৈছিল। দিল্লীৰ সৰ্ববৃহৎ সুৰা কেলেংকাৰীৰ সৈতে জড়িত সকলো তথ্য স্পষ্টকৈ সোধপোছ কৰিবৰ বাবে আচলতে ই ডিয়ে মাতিছিল সোধপোছ কৰিবৰ বাবে অৰবিন্দ কেজৰিৱালক। কিন্তু ই ডিৰ সমনৰ পিছতো উপস্থিত নোহোৱাৰ বাবে 21 মাৰ্চত গ্ৰেপ্তাৰ কৰা হৈছিল এগৰাকী অৰবিন্দ কেজৰিৱালক। আৰু 21 মাৰ্চত গ্ৰেপ্তাৰ কৰাৰ পিছতে আচলতে বহু ঘণ্টা সময় ধৰি অৰবিন্দ কেজৰিৱালক সোধপোছ অব্যাহত ৰাখিছিল। আৰু সেই সোধপোছৰ পিছতে বিহাৰ জেললৈ প্ৰেৰণ কৰা হৈছিল অৰবিন্দ কেজৰিৱালক। আৰু জেলত থকাৰ সময়ছোৱাত আচলতে লোকসভা নিৰ্বাচনৰ প্ৰচাৰ সময় আছিল, গতিকে সমগ্ৰ দেশৰ ৰাজনৈতিক মহলত এক প্ৰকাৰ জোকাৰি গৈছিল অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰ ঘটনাই। তাৰ পিছতে কিন্তু দুবাৰকৈ তেওঁ অন্তৱৰ্তীকালীন জামিন বিচাৰি তেওঁ আবেদন কৰিছিল আৰু সুপ্ৰীম কোৰ্টে অৱশেষত তেওঁ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰিছিল। জামিন মঞ্জুৰ কৰিছিল কিয়নো তেওঁৰ নিৰ্বাচনৰ দিল্লীৰ প্ৰচাৰ চলাবৰ বাবে তেওঁ আপৰ এগৰাকী যিটো নেতা আছিলে দিল্লীত নিৰ্বাচনী প্ৰচাৰ চলাবৰ বাবে তেওঁ জামিন অন্তৱৰ্তীকালীন জামিন লাভ কৰিছিল। অন্তৱৰ্তীকালীন জামিনৰ পিছতে তেওঁ লোকসভা নিৰ্বাচনৰ দুদিনৰ পূৰ্বে তেওঁ অৱশেষত পুনৰ তিহাৰ জেলত আত্মসমৰ্পণ কৰিব লগা হ'ল। তিহাৰ জেলত আত্মসমৰ্পণ কৰি অৰবিন্দ কেজৰিৱালে কিন্তু পুনৰ তেওঁৰ সমৰ্থকক বা তেওঁৰ যিসকল অনুৰাগী আছিল সকলোকে পুনৰ মুকলি আকাশলৈ অহাৰ, ঘূৰি অহাৰ, উভতি অহাৰ আশ্বাস প্ৰদান কৰিছিল। আৰু তাৰ পিছতে তেওঁ কেইবাবাৰো আদালতৰ কাষ চাপিছিল আৰু সুপ্ৰীম কোৰ্টৰ যি অন্তৱৰ্তীকালীন জামিন আছিলে সেই জামিনৰ সময়ছোৱাত অৰবিন্দ কেজৰিৱালে ক'ত কিদৰে সময় কটাইছিল, কিদৰে তেওঁ কাম কৰিছিল বা কিদৰে তেওঁ সময় পাৰ কৰিছিল সকলো তথ্য চালি জাৰি চাই অৱশেষত দিল্লীৰ নিম্ন আদালতে জামিন আবেদন মঞ্জুৰ কৰিলে অৰবিন্দ কেজৰিৱালৰ। জামিন আবেদন মঞ্জুৰ কৰি সুপ্ৰীম কোৰ্টৰ পুৰণি যি তথ্য আছিলে সেই তথ্য চালি জাৰি চোৱাৰ সমান্তৰালভাৱে নতুনকৈ কেইবাটাও চৰ্ত বান্ধি দিয়া হৈছে এতিয়া অৰবিন্দ কেজৰিৱালক। সেয়া হৈছে এই দিল্লীৰ সৰ্ববৃহৎ সুৰা কেলেংকাৰীক লৈ যিটো বিগত কেইবাটাও দিন ধৰি আদালতত গোচৰ চলি আছে, বৰ্তমানো মনোজ চিচদিয়া সন্দৰ্ভতো গোচৰ চলি আছে, বিচাৰ চলি আছে, এই সকলো বিষয়ত কিন্তু এতিয়া পুনৰ আদালতত যিহেতু বিচাৰ চলি থাকিব, যদিও জামিন লাভ কৰিছে এই দিল্লীৰ সৰ্ববৃহৎ সুৰা কেলেংকাৰী কিন্তু অংগ কৰা নাই, গতিকে এই বিচাৰৰ সময়ছোৱাত অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে যিসকলে ভাষ্য প্ৰদান কৰিছে বা অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰি যিসকলে আদালতত সাক্ষ্য প্ৰদান কৰিছে তেওঁলোকক কিন্তু কোনো ধৰণৰ প্ৰেছাৰ বা কোনো ধৰণৰ প্ৰভাৱ দিব নোৱাৰিব অৰবিন্দ কেজৰিৱালে। নিজকে নিৰ্দোষী বুলি প্ৰমাণ কৰিবলৈ গৈ অৰবিন্দ কেজৰিৱালে সাক্ষীৰ সৈতে কোনো ধৰণৰ মতামত গ্ৰহণ কৰিব বা সাক্ষীক কোনো ধৰণৰ
প্রেসার দিব নোৱাৰিব বুলি ইতিমধ্যে আদালতত এক শর্ত বান্ধি দিছে আৰু কেপটিয়াকৈ উল্লেখ কৰিব লাগিব যে অৰবিন্দ কেজৰিৱাল এগৰাকী আপৰ নেতা দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু পূৰ্বতে কোনো ধৰণৰ অপৰাধীৰ ইতিহাস নাই অপৰাধৰ ইতিহাস নাই গতিকে সেই তথ্য লৈ তেওঁৰ যি তথ্য ইতিহাসৰ যি লক্ষ্য সেই তথ্য লৈ চাই অৱশেষত দিল্লীৰ এই নিম্ন আদালত ৰাউত ভিডিঅ' ইতিমধ্যে জামিন মঞ্জুৰ কৰিছে অৰবিন্দ কেজৰিৱালৰ কিন্তু ইডিৰ যিগৰাকীয়ে আচলতে প্ৰতিনিধিত্ব কৰা অধিবক্তা আছিলে অধিবক্তাগৰাকীয়ে বাৰে বাৰে কিন্তু আদালতত দাবী উত্থাপন কৰিছে যে অৰবিন্দ কেজৰিৱালৰ যি মোবাইল ফোন আছিলে তথ্যৰ বাবে বা যি আচলতে তদন্তৰ বাবে ইডিৰ হাতত থকা সেই মোবাইল ফোনটোৰ কিন্তু পাছৱৰ্ড দিয়া নাই সম্প্ৰতি অৰবিন্দ কেজৰিৱালে গতিকে নিশ্চিতভাৱে অৰবিন্দ কেজৰিৱালৰ মোবাইল ফোনত এনে বহু লেনদেন বা গোপন তথ্য আছে যাৰ বাবে আচলতে এতিয়াও তদন্তৰ খাতিৰত ফোনকোচৰ খাতিৰত যি আচলতে মোবাইলৰ পাছৱৰ্ড বিচাৰিছে সেই মোবাইলৰ পাছৱৰ্ড যিহেতু এতিয়াও দিয়া নাই গতিকে অৰবিন্দ কেজৰিৱালৰ জামিন আবেদন মঞ্জুৰ কৰাৰ পিছতো কিন্তু ইডিৰ প্ৰতিনিধিত্ব কৰা যিগৰাকী অধিবক্তা আছে সেই অধিবক্তাগৰাকীয়ে কিন্তু বাৰে বাৰে এই জামিন আবেদনৰ বিৰোধিতা কৰিছে তথাপিও কিন্তু অৱশেষত যিহেতু জামিন আবেদন মঞ্জুৰ কৰিছে গতিকে আজিৰ দিনটোত মুকলি আকাশলৈ অহাৰ সম্ভাৱনা অৰবিন্দ কেজৰিৱালক আৰু অৰবিন্দ কেজৰিৱালক মুকলি আকাশলৈ অহাৰ সম্ভাৱনাৰ সমান্তৰালভাৱে আপৰ প্ৰতিগৰাকী দলীয় সমৰ্থক এতিয়া দিল্লীত সাজু হৈ আছে অৰবিন্দ কেজৰিৱালক তিহাৰ জেলৰ পৰা মুকলি কৰি নিয়াৰ সময়ত আদৰি নিবলৈ সমগ্ৰ আচলতে ঘটনাটোক লৈ কিন্তু এতিয়াও প্ৰতিগৰাকী দেশবাসীৰ আচলতে দৃষ্টি নিবদ্ধ আছে কিয়নো জামিন লাভ কৰিলেও এতিয়া আদালতৰ সকলো নিয়ম মানি চলিব লাগিব অৰবিন্দ কেজৰিৱালে।